হ্যালো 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 প্রাইস তাৰমানে বিকাশনলৈ স্বাগতম জনাইছোঁ। আই হোপ আপোনালোক সকলোৱে ভালে আছে। আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ গোলাঘাটত, কিন্তু শেষ কৰিমগৈ কৰিমগঞ্জত। আজি বহুত দূৰ যামগৈ গোলাঘাটৰ পৰা, আজি আকৌ বিদায় ল'ম। আৰু কিমান দিনৰ কাৰণে বিদায় লোৱা হ'ব নাজানো, কিন্তু যাম আৰু যাওঁগৈ। এতিয়া কৰোণা আহিছে, অনলাইন ক্লাছ হ'ব লাগে, সোনকালে অনলাইন ক্লাছলৈ আকৌ ঘৰলৈকে গুচি আহিম। তথাপিও এতিয়া কাপোৰ চাপোৰবোৰ সামৰি লওঁ, কাপোৰ চাপোৰ সামৰি পিনে ওলাওঁ যাবলৈ কৰিবলৈ। কাপোৰ চাপোৰ সামৰি লওঁ, আপোনালোকক অকণমান দেখাই আছোঁ কাপোৰ চাপোৰ কেনেকৈ সামৰিছোঁ। এইটো বেগতে বেছি কাপোৰ নিনো, কিন্তু আশা, আই হোপ, মোৰ কাৰণেও আশা আছে অনলাইন ক্লাছ হওক, মনটো ভাল লাগিব, ঘৰত আহিব পাম আকৌ। সেইকাৰণে কাপোৰ চাপোৰ বেছি নিনো, এই বেগটোতে যিমান হয় নিম আৰু, দুটা এটা নিম, এইবোৰ বাকীবোৰ থৈ যাম কাপোৰ। আৰু এইটো এইবোৰ ফাইল চাইলবোৰ আছে, ফাইল চাইলবোৰ লৈ যাব লাগিব। কেতিয়া কি কি দৰকাৰ হয় এইবোৰ নাজানো, ইমান কিবা কিবি দৰকাৰ হ'ব পাৰে, কাৰণে ফাইল চাইল লৈ যাওঁ, সেইবোৰ লৈ ফুৰোঁ। ৰুমত থৈবলৈ অকণমান দিগদাৰ হয়, তলা চলা নাই। এতিয়া চাবচোন ৰুমটো দেখামগৈ মই, তাত গৈ কেনেকুৱা ৰুমটো মোৰ অৱস্থা কৰি থৈছে। মই ভিডিঅ' এটা দিছিলে লগৰ এটাই, কেনেকুৱা অৱস্থা কৰিছে আপোনালোকক দেখুৱাই আছোঁ। এইটো এতিয়া আকৌ কাপোৰ চাপোৰকে অলপ আল্লাহ পৰা লওঁ অলপ, এইটো এইটোতো পিন্ধিয়ে যাম চাগে, এইটো এইটো পিন্ধি যাম, ঠাণ্ডা লাগিব। এইটো এইটো ওপৰত লৈ যাম তিনিটা, তাৰপিছত চাৰ্টটো এইটো লৈ যাওঁ, চাৰ্টটো এইটো লৈ যাওঁ, তাৰপিছত পেণ্টটোতো এইটো পিন্ধি যাম, পেণ্টটো এইটো পিন্ধি যাম, এইটো ভৰাব লাগিব। পইচা ওলাই গৈছে ৰ'ব, পইচা ওলাই গৈছে, 5 টকীয়া পইচা ওলাই গৈছে, জেপত সোমাই আছিলে, সেইটো সোমোৱাই থৈ যাওঁ ইয়াতে, ইয়াতে পইচা সোমাই থৈ যাওঁ। আৰু হালধীয়াটোতো নিনো, ৰঙাটোকে লৈ যাওঁ, স্পৰ্ট দিবলৈও হৈ যাব আৰু, নিনো আৰু নিনো আৰু। এইকেইটা এতিয়া ধুনীয়াকৈ জাপি লওঁ, আপোনালোকক দেখাইছোঁ জাপি পিনে, এয়া ধুনীয়াকৈ কাপোৰ জাপি হৈ গ'ল মোৰ ইয়াত, এতিয়া এইবোৰ কাপোৰ জাপি হৈ গ'ল, ধুনীয়াকৈ ধুনীয়া ধুনীয়াকৈ জাপি থৈছোঁ। এইটো বাৰু পিন্ধিয়ে যাম, এইটো পিন্ধি যাম, এইটো ভৰাই দিম, এইকেইটা ভৰাই ল'ম। আৰু এই ফাইলবোৰ ভৰাবলৈ আছে, এতিয়া ভৰাই লওঁ এইবোৰ ফাইল চাইলবোৰ, ফাইলবোৰ বহুত গধুৰ আছে, এইবোৰ বহুত কাগজ পাতি, এনেই অদৰকাৰী কাগজো আছে, ভাল কাগজো আছে, আছে বহুত কাগজ আছে, চব কাগজটো লাগিবই। সেইকাৰণে কাগজবোৰ উলিয়াই দিয়া নাই, দুটা ফাইলত এটা ভৰাই থৈছোঁ আৰু, কিবা কিবি কাগজ আছে। আৰু কাপোৰ কানি এতিয়া ভৰাই পিনে ভৰাই লওঁ, তাৰপিছত আপোনালোকৰ বেগটো কিমান শকত হয় দেখাই আছোঁ, চবতে কিমান ডাঙৰ হৈ যাব বেগটো। এতিয়া বেগটো আছে, এতিয়া ইমানটো ইয়াৰ শকতটো কিমান হৈ যাব চবতে চাই থাকক আপোনালোকে, এয়া বেগটো কিমান শকত হ'ল চাব, এইটো বহুত গধুৰ হৈ যায়, কমচে কম 5 কেজিমান, 5 কেজিমান আছে বেগটো। এইবোৰ পিন্ধিবলৈ এইবোৰ কাপোৰ আনিছিলোঁ, বহুত আনিছিলোঁ, অনাটো কিন্তু থৈ যাওঁ, ইমানকৈ কাপোৰ নিয়া দৰকাৰ নাই, বেছিকৈ নিলে বেছিকৈ লেতেৰাও হয়, বহুত পিন্ধিবলৈও মন যায়, এইবোৰ বাদ দিলোঁ। সেইকাৰণে নিবলৈ কমকৈ নিয়াই ঠিক আছে, আৰু মাতটো চাগে বেছি ভাল অহা নাই, মোৰ পানী লাগি আছে, সেইকাৰণে মাতটো অলপ ফটা ফটা আহিব পাৰে, সেইটো কম্প্ৰমাইজ কৰি লওক আৰু, মাতটো ভাল নহয়। এয়া এতিয়া 6টা বাজিছে, মোৰ যাব হৈ গ'ল আৰু গোলাঘাটৰ পৰা বিদায়, মাংগিলোঁ এতিয়া মৰিণী যাম, মৰিণীৰ পৰা ট্ৰেইন আছে, বেগ চেগবোৰ ৰেডি হৈ গ'ল, বান্ধি কৰি অথনি দেখালোঁ বেগ চেগ আপোনালোকক, দুপৰি দিনতে দেখালোঁ পেকিং কৰোঁতে, এতিয়া এতিয়া যাব হৈ গ'ল, বাই বাই। এতিয়া 6টা মই মৰিণী ষ্টেচনত লগ পাই আছোঁ, এতিয়া বেগ চেগ লওঁ, বেগ লৈ পিনে গৈ যাওঁ, আপোনালোকে পিছত এটা মৰিণীত লগ পাইছোঁ, বাই বাই, বাই বাই। এয়া মৰিণী ষ্টেচন আহি পাই গ'লোহি, এতিয়া এমাহ পাই থ'বলৈ আহিছে, এইটো চাই লওক মৰিণী ষ্টেচনটো চৌপাশটো এখন ৰেল এখন বনাই থোৱা আছে ডিজাইনত, যিহেতু এইটো জংচন, এইটো সেইকাৰণে এতিয়া ভিতৰলৈ যাওঁগৈ, ভিতৰত গৈ অলপ দেৰি ৰখিব লাগিব, এতিয়া 8টা বাজিছেহে, 9:40 আছে ট্ৰেইন। এতিয়া আমি মৰিণী ষ্টেচন পাই গ'লোহি, ইয়াতে এনেই চাওঁ কিমান ডাঙৰ ষ্টেচনটো, সেইকাৰণে ওপৰলৈ উঠি চাবৰ কাৰণে, ট্ৰেইন আহিবলৈ অলপ দেৰি আছে, এতিয়া এতিয়া পাইছে 8:20 হৈছে, আছে 8:20, আৰু এঘণ্টা ডেৰ ঘণ্টাৰ পিছত আহিব ট্ৰেইনখন, এইটো মৰিণী ষ্টেচন, এইটো মৰিণী ষ্টেচন চাওক, মৰিণী ষ্টেচন পাই গ'লোহি, আকৌ কৰিমগঞ্জ যামগৈ আৰু, এতিয়া আৰু কিমান মাহলৈ যাওঁ যাওঁ মাহ নাজানো, সেয়া চাওক মৰিণীটো, এইটো গুদাম,
ঘৰ পাইছোঁ যে সেইকাৰণে মানে যাব লাগিব কলেজলৈ, অকণমান দেৰি আছে কলেজ যাবলৈ, এতিয়া 6টা 7টা কিমান বাজিলে জানো, 7:30টামান বাজিছে চাগে, নাহে তাকে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, বাই বাই। আৰু মোৰ লাইক কৰিব, চেমেণ্ট কৰিব, কমেণ্ট কৰিব, ভিডিঅ'বোৰ প্লিজ অকণমান শ্বেয়াৰ কৰি দিয়ক, অলপ ছাপোৰ্ট কৰক, 1K জলদি, মোৰ বাৰ্থডে আছে 20 মাৰ্চত, 20 মাৰ্চৰ আগত যাতে 1K কমপ্লিট হয়, অলপ বাৰ্থডে গিফ্ট দিয়ক আপোনালোকে, 1K কমপ্লিট কৰি দিয়ক, বাই বাই, টাটা।